কৃষ্ণ শঙ্কর গুরু হরি রাম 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 এ রাম শ্রী কৃষ্ণ চক্রবাণী নহে ভক্ত রহানি আশীর্বাদ দিয়ে চতুর্ভুজে চতুর্ভুজে ও কান্দিলা মাটিত পরি হরি কমনত ধরি ও নিয়াসি আমাক ধারি পাতিছে কত রজা মহারজার আগমন ঘটিছে অহা নাই কৃষ্ণ গুহাই রাস কইনা রুক্মবীরে বুলে বাণী সোণরে রুক্মিণী শিশুপালক বরিবিত মূৰ আজ্ঞা পালি নলবি কৃষ্ণৰ নাম সন্মুখতে মূৰ অগু
কৃষ্ণ নিন্দা ও দাদা নহবা অস্থির, তেওঁ পাব বড় মাইল ও দাদা ভগ্নী রুক্মিণী। ৰজাৰ নন্দিনী মোৰো আছে অধিকাৰ, সেয়েহে নকৰিবা অন্যায় অবিচাৰ। অ বৰ ৰূপে শিশুপালক নকৰো বৰণ, মোৰ স্বামী হ'ব জানা দৈব কিনন কীৰ্তন কৰা হে সখী সব কৃষ্ণৰ কীৰ্তন কৰা। সুন্দৰ হৈছে পৰিৱেশন, পৰিৱেশনটো সুন্দৰ হৈছে, কিন্তু শুদ্ধ হ'বলৈ অকণমান আৰু পৰিশ্ৰম কৰিব লাগিব। তালমানৰ লয়ৰ বিষয়লৈ দিহানামৰ যিখিনি প্ৰণালী, সম্পূৰ্ণ প্ৰণালীখিনি পৰিপূৰ্ণ কৰিবলৈ হ'লে কিছু আৰু প্ৰশিক্ষণ ল'ব লাগিব। ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ ভৱিষ্যতে যাতে এনেদৰেই মোৰ প্ৰভু ভগৱন্তৰ গুণনাম শ্ৰৱণ কীৰ্তন কৰি থাকিব কাৰণে আপোনাৰ হ'বক প্ৰভুৱে সুমতি প্ৰদান কৰক। ধন্যবাদ থাকিলে আপোনাসকল। বৰলুইতৰ সিপাৰৰ পৰা আহি পবিত্ৰ মজিয়াত বহি ইমান সুন্দৰভাৱে আপোনালোকে ঈশ্বৰৰ গুণানুকীৰ্তন কৰিছে ন আই, আৰু অলপ কষ্ট কৰিব লাগিব আই। বিশেষকৈ ভাল হৈছে বিলম্বনৰ পৰা মধ্যমত দ্ৰুতত যিটো গায়কী যেনেধৰণে আই সেইখিনি চেষ্টা কৰিছে আই, কিন্তু আপোনাৰ চাপৰিটো ইমান দূৰত কিয় বজাইছে আই। চাপৰি এতিয়া যেনেকৈ চাওক হৃদয়তহে ভগৱান, ইমানখিনিতে এনেকৈ আপুনি এনেকৈ এনেকৈ বজালে নহয় আই, চাপৰিটো ইমান দূৰত নবজাব। আৰু অকণমান অনুষ্ঠানটো চাওক এজন গুৰু লগাই, তেতিয়া বৰ শুদ্ধকৈ ধুনীয়াকৈ পৰিৱেশন কৰিব পাৰিব। অকণমান সাধনা কৰক, নিশ্চয় সফল হ'ব আই। কৃষ্ণ Oh.
হরি রাম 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 এ হরি গ্রাহে ধরিয়াছে প্রভু করি উদ্ধার গ্রাহে ধরিয়াছে প্রভু করি সংকট বেলাত তার হদ বুদ্ধি ভইল কি ভইল কি ভইল বলি গুণী বাক লইল এ রাম সহস্র বৎসর যেতু যুজুই অপ্রয়াসে জানিলু হু বন্দী ভইলু বিধাতার পাখে রক্ষা করা হরি ও রাখা রাখা
কৃষ্ণ এ রাম শুন্দে মেঢ়াই পদ্মগুত উপরক তুলি গজেন্দ্রে হরণ লইলা ত্রাহি হরি বুলি এ রাম শুনি শীঘ্রে চরি হরি গরুর রস কন্ধে ভকতক রাখিবাক আখিলা প্রবন্ধে গজেন্দ্রক মুক্তি দিলা গ্রাহক তারিলা প্রভু বৈকুণ্ঠ কনিলা এ হরি ল'ব অকণমান সুন্দৰ হৈছে, পৰিৱেশন খুব ভাল হৈছে, মাত ইমান সুন্দৰ, শব্দ উচ্চাৰণ স্পষ্ট, একদম কি ভাল লাগিছে, কিন্তু তালমানৰ লয়ত অকণমান বিসংগতি ঘটিছে, এইকণ অকণমান শুধৰাই ল'ব। ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে এনেদৰেই মোৰ প্ৰভু গুণনাম শ্ৰৱণ কীৰ্তন কৰি থাকিবৰ কাৰণে তেওঁ আপোনাৰ হ'বক সুমতি প্ৰদান কৰক। ধন্যবাদ থাকিলে আপোনাৰ ভাল শব্দ উচ্চাৰণবিলাক আপোনাৰ প্ৰথম দিহা ফাঁকিতে অকণমান গণ্ডগোল লাগিছে, আই গম পাইছে নিশ্চয়। কিন্তু পালিসকলে ধুনীয়া, এ হৰি এ কান্দে গজৰ ৰাজ, গ্ৰাহে ধৰি আছে প্ৰভু কৰি উদ্ধাৰ, আপুনি কৰি উদ্ধাৰ কৈছে, আপুনি আপোনাৰ অকল নামাচাৰ্য নিশ্চয় আপুনি গম পাইছে ন, তাত এটা বেলেগে উটা লগাই দিছে। কিন্তু পালিসকলে ধুনীয়াকৈ ধৰিছিলে প্ৰথম পদটোত, শেষৰটোত তেওঁলোকৰো সেই উটে গুচি গ'ল। সেইখিনি কথা আই অকণমান মন দিব, সেই বেলেগে এটা উ নলগাব, অকণমান পাহৰি গৈছে, একো নহয়, পাহৰাটো স্বাভাৱিক, কোনো ডাঙৰ কথা নহয়। মধ্যমৰ দিহা ফাঁকিত আপুনি শেষৰ তিনিটা শব্দত দিহানামৰ পৰা সুৰৰ পৰা ফালৰি কাটি গৈছে, মধ্যম ভাগ যিটো দিহা গাইছে সেইটো আপুনি আৰু অকণমান কষ্ট কৰিব লাগিব, আৰু দ্ৰুতত আৰু অকণমান দ্ৰুত হ'ব লাগিব, আই দ্ৰুতত দ্ৰুতভাগে অহা নাই, এই কথাখিনি অকণমান লক্ষ্য ৰাখি আখৰাটো বহাওক, আই নিশ্চয় সফল হ'ব। ধন্যবাদ। কৃষ্ণ শংকর গুরু হরি রাম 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 কৃষ্ণ কৃষ্ণ বৃন্দাবনে যা
সুৰেৰে মুৰুলি বজাই গোকুলৰ গোপিনী আউলি বাউলি পতি পুত্ৰ তেজি বৃন্দাবনে যাই চলি হৰি মোহন মুৰাৰী কৈত আছা বুলি হৰি মোহন মুৰাৰী কৈত আছা বুলি কৃষ্ণ বৃন্দাবনে ৰাম ৰাম বাংখী ধ্বনি শুনি ৰাধাৰ উত্ৰাৱল মন গোপবালাৰ সংগে ৰাধা আহে বৃন্দাবন নাচে হাকে প্ৰভু ৰংগে মণ্ডলাকাৰ হয়া ৰংগ কৰি গোপ নাৰী চাপৰি বজায়া হৰি ৰংগ কৰি গোপ নাৰী হৰি মোহন মুৰাৰী কৈত আছা বুলি হৰি মোহন মুৰাৰী কৈত আছা বুলি ৰাম ৰাম কৃষ্ণ পায়া ৰাধিকাৰ মন উল্লাসিত লগত এৰি আহে কৃষ্ণৰ লগত মই হেন সুন্দৰী নাহি ত্ৰিভুৱনে হেতু ভগৱন্তই আমাৰ সংগে আনে হৰি হেই হেতু ভগৱন্ত কৃষ্ণৰ খোজ পাইলে পৃথিৱীত ধজ বজ পংকজ অংকুশে অলংকৃত এৰামৰা কৃষ্ণ ৰাধিকাই কহিলে কৃষ্ণ চলিব নোৱাৰো পাৱে উঠা মোৰ কান্ধে প্ৰিয়া বুলিলে প্ৰভুৱে ৰাধি খাই কহিলে কৃষ্ণ চলিব নোৱাৰো পাৱে উঠা মোৰ কান্ধে প্ৰিয়া বুলিলে প্ৰভুৱে হে ৰাম ৰাম উঠিবা কলাগি ৰাধা কইলা কাশী পাৰি দেখি অন্তৰ ধান হৈলা হঠাতে মুৰাৰী হে ৰাধিকাই কহিলে কৃষ্ণ চলিব নোৱাৰো পাৱে উঠা মোৰ কান্ধে প্ৰিয়া বুলিলে প্ৰভুৱে হে ৰাম ৰাম দৰ্প চূৰ্ণ কৰিল অন্ত ৰাধিকা মুৰাৰী হে ৰাধিকাই কহিলে
অবিহনে নিজে শিকি একো আমি ভগৱন্তৰ গুণনাম শুদ্ধভাৱে গাবলৈ উপায় নাপাওঁ। গতিকে উপায়টো উলিয়াব লাগিব গুৰুৰ ওচৰত। দেই হওক, ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ, এতিয়া যিমান ভালকৈ গাইছে তাতোকো সুন্দৰকৈ, কোনো ভুল নোহোৱাকৈ মোৰ প্ৰভু ভগৱন্ত গুণনাম গাবৰ কাৰণে তেওঁ আপোনাৰ হ'ব সুমতি প্ৰদান কৰক। ধন্যবাদ থাকিলে আপোনাক। অ হৰি অ ৰামে যেনেকৈ আৰম্ভ কৰিছে নহয় আই, সামৰণিটো সেইটো ক'ব লাগে, কেতিয়াও পাহৰি নাযাব আগলৈ দেই। ঘোষাপদৰ সংগতি বৰ সুন্দৰ আই, নিৰ্বাচন খুব ভাল কৰিছিলে, কিন্তু গায়কীত আপোনাৰ মুঠিও নহ'ল আই, আপুনি আৰু কষ্ট কৰিব লাগিব। যথেষ্ট শিকিছে আই, ইমানখিনিলৈকে পাৰিছে, আৰু অকণমান কষ্ট কৰক, শিকক আই, এজন গুৰু মানক, ভালকৈ শিকি লওক আই, সফল হ'ব। ধন্যবাদ। কংস কাৰা গা
শিশুরূপে তৈতে প্রভু নারায়ণ কুলে লয়া বসুরে মেলরিলাতে খন গণিত যেন পুরি মরে যাহে হেন দেখি যশোদা সুন্দরী মহাদুখে আথে বেথে কুলে
ভগৱন্তৰ গুণ নাম হ'ল সাগৰ। এই সাগৰত ব্ৰহ্মপুত্ৰৰে অলপ নিয়ম নীতি পালন কৰিব লাগিব আমি। গতিকে দিহা নামৰ যিটো কিতাপ প্ৰণালীকেইটা অলপ প্ৰশিক্ষণ লৈ শুদ্ধভাৱে গাবলৈ অকণমান অভ্যাস কৰিব, ভাল হৈছে, পৰিৱেশন খুব সুন্দৰ হৈছে, কিন্তু লয়কেইটা অলপ শিকি ল'ব, ভাল হ'ব ভৱিষ্যতলৈ। ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে যিকণ ভুল হৈছে সেইকণো শুদ্ধ কৰি তেওঁ গুণনাম শুদ্ধভাৱে গাবৰ কাৰণে তেওঁ আপোনাৰ হ'ব সুমতি প্ৰদান কৰক। ধন্যবাদ থাকিলে আপোনাৰ। কৃষ্ণত শৰণ লোৱা, হৰিৰ কীৰ্তন কৰা, শুনাহে গোপীসৱ, হৰিৰ নামেহে ৰাখিব জীৱন। আই এই হৰিৰ নামত আমি গোটেইখিনি আমি মন প্ৰাণ সঁপি দি একাত্মতাৰে অকণমান ল'লে আৰু অকণমান আপোনালোকৰ সুন্দৰ হ'লহেঁতেন। যিহেতু দুগৰাকীমান আয়ে চাপৰিটো এনেকৈ জোকাৰি জোকাৰি অকণমান চাপৰিটো গুৰুত্ব দিব আই, মই নামাচাৰ্য আইক কৈছোঁ। আৰু মধ্যমত আপোনাৰ মধ্যম গায়কী হোৱা নাই, তাত একমাত্ৰা কমিছে, দ্ৰুততো একমাত্ৰা কমিছে, দ্ৰুতত নগ'ল, দ্ৰুতত গোৱাখিনি আপোনাৰ মধ্যমত থাকিব লাগিছিলে, বুজি পাইছেনে আই? দ্ৰুতত যি ফাঁকিত ঘোষা গাইছে সেই তালমান সুৰ লয়টো মধ্যমত প্ৰয়োজন। তাৰপিছত দ্ৰুতত আৰু উঠিব লাগিব আই, বেছি মানে আপুনি বিলম্বনত জোৰ দিওঁতে বাকী দুটাও মধ্যম দ্ৰুতৰো লয় পৰি গৈছে, আৰু অকণমান উঠাব লাগিব দে আই, অকণমান কষ্ট কৰক। বাকী বৰ সুন্দৰ, আপোনাৰ মাত খুব সুৰীয়া আৰু ভাল লাগিছে, উচ্চাৰণবিলাক খুব স্পষ্ট, অকণমান আখৰাটো বহাই বৰ সুন্দৰ হ'ব আই, উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ, ধন্যবাদ।